নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ এছ এম ইছ ইস্কুলৰ এই চেনেলটিলৈ আজি তোমালোকৰ বাবে এটা বহুত ইণ্টাৰেষ্টিং ভিডিঅ' লৈ আহিছোঁ ছ' বহুতৰে প্ৰশ্ন থাকে যে এটা ছাবজেক্টত নাইণ্টি প্লাছ মাৰ্কছ কেনেকৈ পাব পাৰি আৰু আজি লজিক আৰু ফিলচফি লোৱা ছাত্ৰ ছাত্ৰীসকলৰ বাবে এই ভিডিঅ'টো লৈ আহিছোঁ যে লজিকত নাইণ্টি প্লাছ কেনেকৈ পাব পাৰি কেনেকৈ পঢ়িলে তোমালোকে এটা বহুত ভাল মাৰ্কচ পাবলৈ সক্ষম হ'বা ছ' প্ৰথমে আমি ডিচকাছ কৰিম যে কেনেকৈ পঢ়িব লাগে লজিক বিষয়টো আৰু কি কি ষ্টেপছ ফ'ল' কৰিলে তোমালোকে ভাল ৰিজাল্টচ পাবা ছ' তোমালোকৰ লজিক আৰু ফিলছফি বিষয়টোৰ যদি কিতাপখনৰ কথা কওঁ কিতাপখন বৰ বেছি ডাঙৰ নহয় বেলেগ যদি কিতাপবোৰৰ তুলনা কৰা সেই হিচাপত তোমালোকৰ কিতাপখন খুবেই লিমিটেড সেইকাৰণে সেই কিতাপখন পঢ়ি পেলাই তাত ভাল মাৰ্কছ উঠোৱাটো বৰ বেছি কঠিন নহয় এইবাৰো বহুতে নাইণ্টি প্লাছ পাইছে মই জনাব দিছিলোঁ বহুত আমাৰ এই ভিডিঅ' চোৱা বহুত ষ্টুডেণ্টেও নাইণ্টি ফাইভ প্লাছ পাইছে তো ভাল লাগে তেনেকুৱা ৰিজাল্টবিলাক শুনিলে চ' তোমালোকেও তেনেকৈ নাম্বাৰছ পাবলৈ সক্ষম হ'বা যদিহে তোমালোকে ভালকৈ পঢ়া ফাৰ্ষ্ট তোমালোকৰ কাম হ'ব তোমালোকে চেপ্তাৰছবিলাক উলিয়াই লোৱা লজিকৰ কি কি চেপ্তাৰ্ছ আছে একো চিলেবাছ চেঞ্জ হোৱা নাই যিহেতু গোটেইকেইটা চেপ্টাৰে আছে চ' উলিয়াই লোৱা তাৰপিছত তোমালোকৰ নেক্সট ষ্টেপ হ'ব চেপ্তাৰকেইটা ভালকৈ পঢ়িব লাগিব চেপ্তাৰটো নপঢ়িলে অকল যদি তোমালোকে অনুশীলনীৰ প্ৰশ্নবিলাক চাই যোৱা তেনেহ'লে তোমালোকৰ মাৰ্কছ কমাৰ মানে প্ৰবেবিলিটিটো সম্ভাৱনাটো বাঢ়ি যাব তোমালোকে যদি চেপ্তাৰটো ভালকৈ নাজানা তাৰপিছত তাৰ অনুশীলনীৰ প্ৰশ্নবিলাক পঢ়িবা অনুশীলনীৰ যদি প্ৰশ্নবিলাক নিজেই লিখিছা নিজেই লিখিব পাৰিছা তেনেহ'লে ভেৰি গুড ৱেল এণ্ড গুড আৰু যদি কিবা কাৰণত অনুশীলনীৰ প্ৰশ্নবিলাক তোমালোকে লিখিব পৰা নাই তেনেহ'লে মই এটা ছিৰিজ বনাই আছোঁ তাত মই অনুশীলনীৰ গোটেই প্ৰশ্নবিলাক ডিছকাছ কৰি আছোঁ সেই চিৰিজটো তোমালোকে ফ'ল' কৰিব পাৰা ডেছক্ৰিপশ্যনত লিংক দিয়া আছে এইটো বছৰতে আমি নতুনকৈ বনাই আছোঁ পাঁচটামান চেপ্টাৰ হৈছে চ' তোমালোকে সেই চেপ্তাৰবিলাকৰ অনুশীলনীবিলাকৰ কুৱেশ্যন এনচাৰবিলাকো চাব পাৰা আৰু তাৰ পৰা নোটছবিলাক বনাব পাৰা যদিহে নিজাকে কিবা এড কৰিব বিচাৰা তেতিয়াও এড কৰিব পাৰিবা সেই নোটছবিলাক তোমালোকে ভালকৈ পঢ়া আৰু অকণমান মুখাস্ত কৰিবই লাগিব কিছুমান বস্তু বহুত ফ্লেকচুৱেল হয় যিবিলাক মনত ৰাখিবই লাগিব আৰু যেতিয়া প্ৰশ্ন উত্তৰবিলাক পঢ়িবা তোমালোকে বুজি পঢ়িবলৈ চেষ্টা কৰিবা মুখস্থ কৰিলেও তোমালোকে বুজি মুখস্থ কৰিবা যে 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 যেতিয়া তোমালোকে বুজি মুখস্থ কৰা বস্তুটো মনত থাকি যায় কিন্তু তোমালোকে যদি এনেই একো বুজি নোপোৱাকৈ লাইন বাই লাইন পঢ়ি পেলাই মুখস্থ কৰি থোৱা তোমালোকৰ কি হ'ব এক্সাম হলত যাই পেলাই যেতিয়া লিখিব ধৰিবা প্ৰথমে ভালকৈ আৰম্ভ কৰিলা মাজতে যদি এটা শব্দও পাহৰি যোৱা এটা লাইনো পাহৰি যোৱা দেন পিছৰখিনি তোমালোকৰ শেষ হৈ যাব ঠিক আছে সেইকাৰণে তোমালোকে সদায় মুখস্থ কৰিবা একো বেয়া কথা নহয় যিহেতু ফাইনেলছ আছে ফাইনেলছত তোমালোকে ভাল কৰিব

উলিয়াবলৈ চেষ্টা কৰিবা কাৰণ দীঘলীয়া যিবিলাক প্ৰশ্ন থাকিব দীঘল প্ৰশ্ন থাকিব সেইবিলাক অনুশীলনীৰ পৰা ডিৰেক্টলি আহিব তাৰ এক্সট্ৰা একো নাহে অনুশীলনীৰ পৰাই আহিব অকণমান দুই এটা শব্দ চেঞ্জ কৰি দিব পাৰে কিন্তু অনুশীলনীৰ পৰাই ডিৰেক্টলি আহিব কিন্তু চমু উত্তৰ দিয়াৰ ক্ষেত্ৰত ভিতৰৰ পৰাও দুই এটা প্ৰশ্ন বা খালী ঠাই পূৰ কৰা সত্য অসত্য লিখা সেইবিলাক প্ৰশ্নত কিন্তু তোমালোকৰ ভিতৰৰ পৰাও দুই এটা তুলি দিব পাৰে তাৰ কাৰণে তোমালোকে ভিতৰৰ চমু উত্তৰ দিয়া তেনেকৈ প্ৰশ্নবিলাক উলিয়াব লাগিব নেক্সট তোমালোকৰ ষ্টেপ হ'ব পি ৱাই কিউ পি ৱাই কিউ মানে প্ৰিভিয়াছ ইয়েৰ্ছ কুৱেশ্বন পেপাৰ্চ ত' তোমালোকে কি কৰিবা আগৰ এক্সামৰ প্ৰশ্নবিলাক উলিয়াই ল'বা বহুত বেছিও নালাগে পাঁচ বছৰমানৰ উলিয়াই ল'বা চ' লাষ্ট ফাইভ ইয়েৰ্ছৰ পেপাৰ চালে তোমালোকে আইডিয়া পাবা যে কেনেকুৱা ধৰণৰ প্ৰশ্ন আহে কিমান মাৰ্কছৰ কেইটা কুৱেশ্যন আহে এক মাৰ্কছৰ কেইটা আহে দুই মাৰ্কছৰ কিমান আহে দীঘলীয়া প্ৰশ্ন কিমান আহে সেইটো আইডিয়া পাই যাবা আৰু সেইটো হিচাপত তোমালোকে কৰিব পাৰিবা আৰু ছিলেবাছখনো তাৰে লগতে উলিয়াই ল'বা ছিলেবাছখন চালে তাতে মাৰ্কছবিলাক গম পাবা যে কোনটো চেপ্তাৰৰ পৰা কিমান মাৰ্কছ আছে আৰু সেই হিচাপত সেই চেপ্তাৰটোত তোমালোকে গুৰুত্বটো প্ৰদান কৰিব পাৰিবা যোনটো চেপ্তাৰত বেছি মাৰ্কচ আছে সেইটো অকণমান আৰু নোটছ নবনোৱাকে তোমালোকে ভাবিছা যদি নোটছ নবনোৱাকে মই বহুত ভাল মাৰ্কচ পাম সেইটো অসম্ভৱ কথা সেইকাৰণে তোমালোকে ভালকে নোটছ বনাবা আৰু মুখস্থ কৰাৰ ক্ষেত্ৰত তোমালোকে এটা মই ট্ৰিক দিব বিচাৰোঁ মই মুখস্থ কৰিবলৈ বহুত কষ্ট পাওঁ মই বেয়া পাওঁ মুখস্থ কৰিবলৈ চ' মই কি কৰা আছিলো লিখি লিখি বস্তুটো মুখস্থ কৰিবলৈ ট্ৰাই কৰা আছিলোঁ মুখস্থ কৰাত মই মানে বহুত উইক দুৰ্বল মই সোনকালে মুখস্থ কৰিব নোৱাৰোঁ সেইকাৰণে মই বস্তুটো লিখোঁ বাৰে বাৰে তিনি চাৰিবাৰ লিখি লিখি মনত ৰাখোঁ তেতিয়া কি হয় বস্তুটো ছাবকনচিয়াছলি মনত ৰৈ যায় তোমালোকে ট্ৰাই কৰিব পাৰা যদিহে তোমালোকৰ মনত ৰাখোঁতে অকণমান কষ্ট হয় প্ৰব্লেম হয় ঠিক আছে ছ' ছাবজেক্ট এটাত নাইণ্টি প্লাছ পাবলৈ বৰ বেছি তেনেকৈ একো বেলেগ কাম কৰিব নালাগে বেলেগ কিবা পঢ়িব নালাগে তোমালোকৰ যিখন টেক্সটবুক আছে সেইখনে পঢ়া বহুত ভালকৈ পঢ়া প্ৰশ্ন উত্তৰখিনি ভালকৈ উলিয়া আৰু বাৰে বাৰে ৰিভিজন কৰা লাষ্ট পইণ্টটো হৈছে লাষ্ট এণ্ড দ্য মষ্ট ইম্পৰ্টেণ্ট পইণ্টটো তোমালোকে যিখিনি পঢ়িলা নোটছ বনালা সেই নোটছখিনি মুখস্থ কৰিলা সেইখিনি মুখস্থ কৰি পেলাই যদি থৈ দিয়া এতিয়া তুমি পাঁচটা চেপ্তাৰ তোমাৰ কমপ্লিট হৈছে পাঁচটা চেপ্তাৰ মুখস্থ হৈ পেলাই কমপ্লিট তাৰপিছত তুমি আৰু দুই মাহ নপঢ়া তেতিয়া কিন্তু নহ'ব তোমাৰ যদি এমাহ পিছত চোৱা তাৰে ফিফটি পাৰ্চেণ্ট পাহৰি গৈছা সেইকাৰণে তোমালোকে কি কৰিব লাগিব লাষ্ট আৰু চবচে ইম্পৰ্টেণ্ট কামটো কৰিব লাগিব ৰিভিজন তোমালোকে এটা চেপ্তাৰ পঢ়িলা মুখস্থ কৰিলা তাৰপিছত সেইটো এসপ্তাহমান পিছত আকৌ ৰিভিজন কৰা তোমালোকে বঢ়িয়াকৈ ৰুটিন বনাই ল'বা যিহেতু তোমালোকৰ ফাইনেল ইয়াৰ ত' ভালকৈ পঢ়িব লাগিব ধুনীয়াকৈ ৰুটিন বনাবা যে এইটো টাইমত মই অমুকটো ছাবজেক্ট পঢ়িম সেইকাৰণে সপ্তাহৰ এটা দিন এনেকৈ ৰাখিবা যে ছেটাৰডে ৰাতি মই লজিকৰখিনি গোটেই ৰিভিজন কৰিম যিখিনি মই পঢ়ি থৈছোঁ ছেটাৰডে ল'ব লাগে বুলি কথা নাই যিকোনো তোমালোকৰ কনভিনিয়েণ্টলি এটা টাইম বাছি ল'বা আৰু সেইটো টাইমত সেইখিনি ৰিভিজন কৰিবা অকল লজিক বুলিও নহয় বেলেগ ছাবজেক্টৰো তেনেকৈ টাইম বনাই ল'বা যে এইটো দিন মোৰ বন্ধ থাকে এই বন্ধৰ দিনত মই গোটেইখিনি এবাৰ ৰিভিজন মাৰিম ঠিক আছে ৰিভিজন ইজ ভেৰি ইম্পৰ্টেণ্ট ত' এইকেইটাই ষ্টেপ আছিল এইকেইটা ষ্টেপ ফ'ল' কৰিলেই তোমালোকে নাইণ্টি প্লাছ আৰামছে পাব পাৰিবা আৰু প্ৰশ্ন উত্তৰবিলাক লিখোঁতে টু ডি পইণ্ট প্ৰশ্ন উত্তৰ লিখিবা বেছি বহলাই বেছি দীঘলীয়া কৰিব নালাগে যিখিনি সোধা হৈছে সেইখিনিয়ে লিখিবা আৰু এনেকুৱা নহয় যে বেছি মাৰ্কচ পাবলৈ তুমি দুই চাৰি পেজ লিখিব লাগিব পাঁচ মাৰ্কৰ কুৱেশ্যন এটা তেনেকুৱা নহয় যিখিনি সুধিছা সেইখিনিয়ে লিখিলে হ'ল আৰু ট্ৰাই কৰিবা যাতে তোমালোকে এন্সাৰবিলাক পইণ্টত লিখিব পাৰা পইণ্ট ৱাইজ যদি প্ৰশ্নবিলাক লিখা যদি পাঁচ মাৰ্কৰ কুৱেশ্যন আছে তেতিয়া তুমি সাতটা আঠটামান যদি পইণ্ট লিখি দিয়া তেনেহ'লে তোমালোকে ফুল মাৰ্কছ পাই যাবা আজিকালি লং কুৱেশ্যনছবিলাকতো ফুল মাৰ্কছ দিয়ে যদিহে তোমালোকে ধুনীয়াকৈ টু ডি পইণ্ট এনচাৰ দিব পাৰা আৰু যিবিলাক শ্বৰ্ট কুৱেশ্যন আছে সেই কুৱেশ্যনবিলাকতো মাৰ্কছ উঠাব সহজে যিটো সুধিছে তাতে শুদ্ধ হ'লে তোমালোকে ফুল মাৰ্কচ পাবাই তাতে মাৰ্ক ডিডাক্ট নহয় ঠিক আছে তোমালোকে যদি লিটাৰেচাৰৰ ছাবজেক্টৰ কথা কোৱা অসমীয়া বা ইংৰাজীৰ কথা কোৱা তাতে কি হয় দীঘলীয়া প্ৰশ্নবিলাক লিখিলে মাৰ্কছ অকণমান কমাই দিয়ে যদি পাঁচ মাৰ্ক আছে তোমালোকৰ যিমান ভালকৈ লিখিলেও তাৰ পৰা এক মাৰ্ক দুই মাৰ্ক ডিডাক্ট কৰে কিন্তু লজিকৰ ক্ষেত্ৰত যদিহে তোমালোকে ভালকৈ পইণ্টকেইটা গোটেইকেইটা উল্লেখ কৰিছা কিবা পাৰ্থক্য লিখিছা বা কিবা পইণ্ট লিখিছা তেনেহ'লে যদি পইণ্টকেইটা তুদি পইণ্ট ভালকৈ লিখা তেনেহ'লে মাৰ্কছ দিবই সম্পূৰ্ণ মাৰ্ক দিব সেইকাৰণে এই লজিকত মাৰ্কছ উঠোৱাটো ইমান কঠিন নহয় চ' এইখিনিয়ে আছিল যদি আজি যি যি ক'লোঁ সেইখিনি যদি এবাৰ সৰুকৈ ছামৰাইজ কৰিব লাগে কি কি পইণ্ট ক'লোঁ তেনেহ'লে ফাৰ্ষ্ট পইণ্ট কি কৈছোঁ যে প্ৰথমে চেপ্তাৰটো পঢ়িব লাগিব ছেকেণ্ড পইণ্ট হ'ল প্ৰশ্ন উত্তৰ অনুশীলনী প্ৰশ্ন উত্তৰ গোটেইখিনি পঢ়ি মুখস্থ কৰিব লাগিব তাৰপিছত সৰু সৰু প্ৰশ্নবিলাক চমু প্ৰশ্নবিলাক উলিয়াব লাগিব ভিতৰত ফৰ্থ পইণ্টটো হৈছে প্ৰিভিয়াছ ইয়াৰ্ছ কুৱেশ্যন আগৰ কুৱেশ্যন পেপাৰবিলাক এনালাইজ কৰিবা কি কি কমন আহিছে কি কি বস্তু ৰিপিট হৈছে সেইবিলাক লক্ষ্য কৰিবা কোনটো পাৰ্টৰ পৰা কিমান মাৰ্কচ আহিছে কিমান মাৰ্কছৰ কুৱেশ্যন আহিছে সেইবিলাক এনালাইজ কৰিবা তাৰপিছত লাষ্ট ষ্টেপটো হ'ব ৰিভিজন যিখিনি পঢ়িছা বাৰে বাৰে ৰিভিজন বাৰে বাৰে মাল্টিপল ৰিভিজনটো খুবেই ইম্পৰ্টেণ্ট ভিডিঅ'টো এইখিনিতে সামৰিছোঁ লগ পাম নেক্সট ভিডিঅ'ত নতুন লজিক আৰু ফিলচফিৰ lesson thank you for watching bye bye